যিহেতু অসমত তেজে ধোৱা সময় আৰম্ভ হৈছিল 1990 চনৰ পৰা। 1990 চনৰ 28 নৱেম্বৰ মাজনিশা যেতিয়া সেই সময়ত অসমৰ প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ অগপ চৰকাৰ ভংগ কৰি অসমত পোন প্ৰথমবাৰৰ বাবে ৰাষ্ট্ৰপতি শাসন জাপি দিয়া হৈছিল, আৰু সেই 28 নৱেম্বৰ নিশাই অসমত ৰাষ্ট্ৰপতি শাসন যেতিয়া জাপি দিছিল আৰু তাৰ পিছতেই লক্ষীপথাৰত আলফাক নিষিদ্ধ কৰি আলফাৰ বিৰুদ্ধে প্ৰথমটো সামৰিক অভিযান চলাইছিল ভাৰত সেনাই অপাৰেশ্যন বজৰং। আৰু তাৰে পৰা বিশেষকৈ অসমত যিহেতু তাৰ পিছৰে পৰা এটা তেজে ধোৱা সময় এইখিনি তেজে ধোৱা সময় আৰম্ভ হৈছিল, আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত বিভিন্ন ধৰণৰ ঘটনা প্ৰবাহ যিহেতু বিশেষকৈ উজনি অসমত সংঘটিত হ'বলৈ ধৰিলে, য'ত এক প্ৰকাৰে ক'বলৈ গ'লে উজনি অসম উত্তপ্ত হৈ আছিল বিভিন্ন ঘটনা প্ৰবাহে, আৰু তাৰে অন্যতম ঘটনাৰ সাক্ষী হ'ল 1994 চনৰ 22 ফেব্ৰুৱাৰী দিনটো। 1994 চনৰ 21 ফেব্ৰুৱাৰী মাজনিশা তিনিচুকীয়াৰ ডাঙৰিৰ পৰা প্ৰায় 9 জনকৈ লোকক সেনাবাহিনীয়ে, ভাৰতীয় সেনাবাহিনীৰ 18 নং পাঞ্জাব ৰেজিমেণ্টে নিশা শুৱাপাতিৰ পৰা 9 জনকৈ লোকক, এই অঞ্চলৰ 9 জনকৈ লোকক উঠাই লৈ গৈছিল আলফাৰ সন্দেহত, আলফা সজাইছিল তেওঁলোকক। আৰু 22 ফেব্ৰুৱাৰী পুৱতি নিশা তেওঁলোকক ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত 5 জনকৈ ইয়াৰ আশুকৰ্মীক পাহুৱাল ডেকাক গুলিয়াই হত্যা কৰা হৈছিল আৰু ভুৱা সংঘৰ্ষৰ ৰূপ দিয়া হৈছিল, আৰু তাৰে 4গৰাকীক মুমূৰ্ষ অৱস্থাত সেনাৰ আখৰিক অত্যাচাৰ কৰি সেনাই তেওঁলোকক পেলাই থৈ গৈছিল, আৰু তাৰে জীয়া সাক্ষী হিচাপে এতিয়াও এগৰাকী লোক যিহেতু আছে। আৰু তাৰপিছত পৰৱৰ্তী পৰ্যায়ত যিহেতু সেই সময়ত সদৌ অসম ছাত্ৰ সন্থাই সমগ্ৰ এই পঞ্চশ্বহীদ ঘোষণা কৰি এক আন্দোলন, এক ন্যায়িক যুঁজ আৰম্ভ কৰিছিল, আৰু সেই সময়ত সদৌ অসম ছাত্ৰ সন্থাৰ উপসভাপতি জগদীশ ভূঞাই গুৱাহাটী উচ্চ ন্যায়ালয়ত এটা গোচৰ তৰিছিল, আৰু সেই গোচৰৰ ভিত্তিতে যিহেতু এই পঞ্চশ্বহীদৰ ন্যায়িক যুঁজখন চলাই গৈছিল, আৰু পৰি যিহেতু 29 বছৰৰ পিছত এই এক প্ৰকাৰে ক'বলৈ গ'লে এখন দীঘলীয়া ন্যায়িক যুঁজ, আৰু সেই ন্যায়িক যুঁজৰ পিছত কালিৰ দিনটোত যিহেতু গুৱাহাটী উচ্চ ন্যায়ালয় এই গোচৰটোৰ চূড়ান্ত ৰায়দান ইতিমধ্যে প্ৰদান কৰিছে, আৰু চূড়ান্ত ৰায়দান প্ৰদান কৰি যিহেতু এই পঞ্চশ্বহীদৰ পৰিয়ালসমূহক 20 লক্ষকৈ টকা ক্ষতিপূৰণ হিচাপে চৰকাৰক প্ৰদান কৰিবৰ কাৰণে নিৰ্দেশ দিছে। আৰু তাৰ পূৰ্বে পৰি মই এটা কথা কৈ লওঁ, যিহেতু 2018 চনত যেতিয়া সদৌ অসম ছাত্ৰ সন্থাৰ সেই সময়ৰ উপসভাপতি জগদীশ ভূঞাই গুৱাহাটী উচ্চ ন্যায়ালয়ত যিটো গোচৰ দাখিল কৰিছিল যে 5গৰাকীকৈ নিৰস্ত লোকক ভুৱা এনকাউণ্টাৰে হত্যা কৰিছিল, আৰু তাৰে প্ৰতিবাদ হিচাপে তাৰ ন্যায় পাবৰ কাৰণে গুৱাহাটী উচ্চ ন্যায়ালয়ত যিটো গোচৰ দাখিল কৰিছিল সেই গোচৰৰ ভিত্তিত গুৱাহাটী উচ্চ ন্যায়ালয়ে CBIক এই সমগ্ৰ গোচৰটো এই গোচৰটো নিষ্পত্তি কৰিবৰ কাৰণে নিৰ্দেশ দিছিল, আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত CBIয়ে সমগ্ৰ ঘটনাটো তদন্ত কৰিছিল আৰু নিষ্পত্তি কৰিবৰ কাৰণে সেনাৰ দিনজানস্থিত শিবিৰত সেনাৰ কোৰ্ট মাৰ্চেল কৰিছিল, আৰু কোৰ্ট মাৰ্চেলত যিহেতু 7গৰাকীকৈ দোষী সাব্যস্ত হৈছিল আৰু তাৰপিছত তেওঁলোকক যাৱজ্জীৱন কাৰাদণ্ড বিহিছিল সেনাৰ কোৰ্ট মাৰ্চেলে, আৰু সেই ঘটনাখিনি হৈছিল 2018 চনৰ 14 অক্টোবৰ তাৰিখে, আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত 5টা বছৰৰ মূৰত গুৱাহাটী উচ্চ ন্যায়ালয়ে সমগ্ৰ গোচৰটো নিষ্পত্তি কৰিবৰ কাৰণে চূড়ান্ত ৰায়দান কালিৰ দিনটোত প্ৰদান কৰিছে, আৰু গুৱাহাটী উচ্চ ন্যায়ালয়ৰ যিটো গোচৰৰ ৰায়দান, সেই ৰায়দান শুনি এই পঞ্চশ্বহীদৰ পৰিয়াল ইতিমধ্যে উৎফুল্লিত হৈছে, পঞ্চশ্বহীদৰ পৰিয়ালৰ মুখত হাঁহি বিৰিঙিছে, কাৰণ এখন দীঘলীয়া ন্যায়িক যুঁজ 29 বছৰৰ পিছত তেওঁলোকে ন্যায়ৰ আশা, তেওঁলোকে যিহেতু বুকুত বান্ধি আছিল ন্যায়ৰ আশা তেওঁলোকে লাভ কৰিলে কালিৰ দিনটো, যিহেতু গুৱাহাটী উচ্চ ন্যায়ালয়ে যিখিনি নিৰ্দেশ দিছে যে 20 লক্ষকৈ ক্ষতিপূৰণ এই পঞ্চশ্বহীদৰ পৰিয়ালসমূহক দিবৰ কাৰণে, তাৰপিছত এই পৰিয়ালকেইটাৰ মুখত হাঁহি বিৰিঙিছে, আৰু বৰ্তমান সময়ত যিহেতু মই পঞ্চশ্বহীদৰ সমাধিস্থলীত উপস্থিত আছোঁ, আৰু ইয়াত যিহেতু এই পঞ্চশ্বহীদৰ পৰিয়ালসমূহ ইয়াত সদৌ অসম ছাত্ৰ সন্থাই যিহেতু ইয়াৰ পৰা যুঁজখন চলাই নিছিল, আন্দোলন চলাই নিছিল, তেওঁলোক উপস্থিত আছে, আমি তেওঁলোকৰ মনৰ কথাখিনি প্ৰথমে পঢ়ি আমি জানি ল'বৰ কাৰণে চেষ্টা কৰোঁ। প্ৰথমে পঞ্চশ্বহীদৰ অন্যতম শ্বহীদ ভৱেন মৰাণৰ পৰিবাৰ আছে, আমি আপোনাৰ ওচৰলৈ অকণমান আহিব খুজিছোঁ যে কালিৰ দিনটোত যিটো আপোনালোকে ন্যায়ৰ বাবে যুঁজ দিছিলে, প্ৰায় 29 বছৰীয়া এখন দীঘলীয়া সংগ্ৰাম, আইনী যুঁজ, তাৰপিছত কালি গুৱাহাটী উচ্চ ন্যায়ালয়ে সমগ্ৰ গোচৰটো নিষ্পত্তি কৰি ৰায়দান প্ৰদান কৰিছে, আপোনালোকক 20 লক্ষকৈ টকা প্ৰদান কৰিবৰ কাৰণে চৰকাৰক নিৰ্দেশ দিছে, আৰু তাৰ পূৰ্বে যিহেতু
যিখিনি বা যিকেইগৰাকী সেনা বিষয়া জোৱান তেওঁলোকক ইয়াত যিহেতু এই ঘটনাটোত তেওঁলোক জড়িত আছিল, ভুৱা সংঘৰ্ষ কৰিছিল, সেইটো প্ৰমাণ হৈছে সেনাৰ কোৰ্ট মাৰ্চেলৰ জৰিয়তে তেওঁলোকক যাৱজীৱন কাৰাদণ্ডৰ কথা 2018 চনতে ঘোষণা কৰিছে। এই দুয়োটা বাৰ্তা লাভ কৰি প্ৰথমে আপোনাৰ মই মনৰ কথাখিনি জানিব খুজিছোঁ, কি ক'ব খুজিব? কালি 9 তাৰিখ 29 বছৰ পিছত আমাৰ এই 5জন শ্বহীদৰ গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰায়দান দিলে, শুনিলোঁ, ভাল পাইছোঁ, ভাল লাগিছে। যেনে আমাৰ এই শ্বহীদকেইজনক বিনা দুখত যিকেইজন সেনাই অত্যাচাৰ কৰি হত্যা কৰিলে সেইকেইজন শাস্তি পাব লাগে, আৰু আমাৰ যিখিনি আমাৰ প্ৰাপ্য সেইখিনিও আমাক চৰকাৰে প্ৰদান কৰিব লাগে, কৰিলে ভাল হ'ব। আমি ইমান বছৰে বাট চাই আছিলোঁ মানুহকেইজন নিৰ্দোষী বুলি, ঘোষণা কেতিয়া চৰকাৰে কৰিব, হাইকোৰ্টে কেতিয়া ৰায় দিব, সেইটো আমি বহুত আশাৰে বাট চাই আছিলোঁ। এতিয়া মনত অলপ হ'লেও ভাল লাগিছে? বহুতেই ভাল লাগিছে, অলপ নহয় বহুত ভাল লাগিছে। মই বাকীখিনি ওচৰলৈও যাম, বাকী পৰিয়ালসমূহো আছে, মই তেওঁলোকৰ ওচৰলৈ নিশ্চয় পৰি যাম। মই আপোনাক এটা কথা মই সুধি ল'ব খুজিছোঁ যে সেই দিনটোত কি হৈছিল, 1994 চনৰ 21 ফেব্ৰুৱাৰী নিশা শুৱাপতিৰ পৰা যিহেতু আপোনালোক লোকৰ 9জনক যিহেতু উঠাই লৈ গৈছিল, তাৰে ভিতৰত আপোনাৰ স্বামী আছিল ভৱেন মৰাণ। এই ঘটনাটো মই বিষয়ে অকণমান জানিব খুজিছোঁ যে কেনেকুৱা আছিল পৰিক্ৰমাটো, কেনেকৈ তেওঁলোকক লৈ গৈছিল, লৈ যোৱা হৈছিল, এই কথাখিনি মই আপোনাৰ পৰা অকণমান জানি ল'ব খুজিছোঁ। মই আপোনাৰ অতীতটো অকণমান মই উভতি যাব খুজিছোঁ যে 1994 চনৰ 21 ফেব্ৰুৱাৰী মাছনিশা শুৱাপতিৰ পৰা কেনেকৈ উঠাই লৈ গৈছিল, কি হৈছিল, কেনেকৈ আহিছিল, এই কথাখিনি অকণমান জানিব খুজিছোঁ। 1994 চনৰ 18 তাৰিখে মোৰ স্বামীয়ে হেৰি কীৰ্তনকৈ বায়ন হৈছিলে, বায়নৰ পৰা আহি ৰাতিপুৱা শুই আছিল, 7:30 বজাত 5জন গৈছে, এজন চিভিল ড্ৰেছত নগা হেৰি এনেকুৱা চল এটা লৈ গৈছিলে বগা, তাৰপিছত 4জন চাৰিফালে মিলিটেৰী ড্ৰেছত, আৰু তেওঁলোকে বন্দুক লৈ গৈছিলে, আৰু যিজন চিভিলত গৈছিলে সেইজনে ভিতৰত সোমাই কি কথা পাতিলে আমি নাজানো, কি কি কথা পাতি মানুহজনক 15-20 মিনিটমান সোমাই থাকিলে ভিতৰত, তাৰপিছত ওলাই লৈ আহিলে। তাৰপৰা কেলৈ লৈ গৈছে বুলি সুধিলোঁ, তেতিয়া ক'লে আৰু কথা সুধিবলৈ লৈ গৈছোঁ নেকি বুলি ক'লে, তাৰপিছত আনিলে যেতিয়া আমি কথা সুধিব এৰি দিব বুলি বাট চাই ৰৈ থাকিলোঁ 3টামান বজালৈকে। 3টামান বজাত ইজন সিজন মানুহ, গাঁৱৰ মানুহ আহিলে, এতিয়ালৈকে অহা নাই বুলি আমি থানাত আহিলোঁ। থানাতো ক'লে, OC সুধিলোঁ, OCয়ে কাকপথাৰ কেম্পত আছে, আকৌ ইফালে কয় দিলজান কেম্পত আছে, তেনেকৈ কয় এৰি দিব আপোনালোকৰ মানুহকেইজন বুলি ক'লে। আপোনাৰ মৃত্যু খবৰটো কেতিয়া আহিছিল, কেনেকৈ আহিছিল, এইখিনি কেনেকৈ গম পালে যে 5জনকৈ যিহেতু ডিব্ৰু চুকৰ ৰাষ্ট্ৰীয় উদ্যানত তেওঁলোকে ভুৱা সংঘৰ্ষৰ ৰূপ দি হত্যা কৰা হৈছিল, এই কথাখিনি কেনেকৈ গম পালে? 18 সোমবাৰ দিয়া আছিলে সেইদিনা, তাৰপৰা মতেশ্বৰ মৰাণে আমাৰ ঘৰত ওলালে গৈ, তেওঁক তেতিয়া নি থৈছে বুলি আমি নাজানো, ওলালে। তাৰপিছত বাইদেউ ভিনদেউ আহিলে নাই, ভিনদেউটো অহা নাই, আমাক একেলগতে এৰি দিছে, মোকতো হেৰি টিঙৰা হিচাপত পেলাই এনেকৈ বস্তাত ভৰাই পেলাই দিলে, তাৰপিছত ওলাই আহিমে থানা সৈতে আমি ওলাই পালোঁহি। এতিয়া ভিনদেউ আহিলে নাই বুলি খবৰ লৈছোঁ, খবৰ ল'ব আহিছোঁ, অহা নাই নেকি বুলি কৈছে। তেনেকুৱাতে আৰু আমাৰ মোৰ নন্দাজনী তালাপত আহিছিলে, তালাপৰ তেনেকৈ খবৰ পাই মানে কান্দি মেলি গৈছে, তেতিয়া গম পালোঁ আৰু আমাৰ মানুহকেইজন যে নাই মই আৰু যিহেতু পৰি সদৌ অসম ছাত্ৰ সন্থাই এই সমগ্ৰ প্ৰক্ৰিয়াটো আইনী যুঁজখন আন্দোলনখন আগবঢ়াই লৈ গৈছিল, ইয়াত যিহেতু বহুদিনৰ পৰা আপোনালোক লাগি আছে, যিহেতু সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰাক্তন সাংগঠনিক সম্পাদক আছে দীপাংকৰ সোণোৱাল আৰু বৰ্তমানো তিনিচুকীয়া জিলা ছাত্ৰ সন্থাৰ সহকাৰী সাধাৰণ সম্পাদক আছে, আমি আপোনালোকৰ কথাখিনি অকণমান জানি ল'ব খুজিছোঁ যে 29 বছৰৰ পিছত এখন দীঘলীয়া সংগ্ৰাম, দীঘলীয়া আইনী যুঁজ, তাৰপিছত পঞ্চশ্বহীদে যিটো ন্যায় লাভ কৰিব বুলি আপোনালোকে আশা কৰিছিল, সেইদৰে আপোনালোকে আশা কৰা মতেই পঞ্চশ্বহীদক ন্যায় দিবৰ কাৰণে সক্ষম হৈছেনে, ন্যায়ালয়ৰ যিটো ৰায় সেইটো সুখীনে আপোনালোক?
নিশ্চিতভাবে, কারণ আজি 29 বছরীয়া অপেক্ষার অন্তত শহীদর পঞ্চ শহীদর পরিয়ালে আজি ন্যায় লাভ করেছে বলে আমি অনুভব করছো। কারণ এটা যথেষ্ট দীঘলীয়া পরিক্রমার মাজে পঞ্চ শহীদে আজি ন্যায় পাবলে সক্ষম হয়েছে। কারণ কারণ এটা টাইমত আজি এনেকুৱা এটা পরিবেশ সৃষ্টি করে করা হয়েছিল সেই সময়ত, যে প্রকৃততে এই পাঁচজন শহীদ নহয়, এওঁলোক যেন আলফার এগৰাকী সদস্য। গতি তারপর আমি সদৌ সেই সময়ত সদৌসম ছাত্র সন্থার নেতৃত্বই প্রত্যাহ্বান রূপে লৈছিল এই বিষয়টি, আর যার ফলশ্রুতিত সেই সময়ের সদৌসম ছাত্র সন্থার উপসভাপতি জগদীশ ভূঁইয়াদেবে নিজে আজি নিজেই সেই সময়ত উচ্চতম উচ্চ ন্যায়ালয়ত গোচর রুজু করে এই আইনি প্রক্রিয়াটির যে প্রকৃততে যে নির্দোষী আছিল এই ব্যবস্থাটি প্রমাণ করবলে নিজে গোচর তরিছিল। আর পরবর্তী সময়ত আহি বিভিন্ন ঘাট প্রতিঘাটের মাঝে আহি জগদীশ ভূঁইয়ার বর্তমানের আসুর নেতৃত্ব আমার আঞ্চলিক পর্যায়ের হেময়ের আমার বর্তমান সহকারী সম্পাদক যথেষ্টখানি সহায় করেছে প্রফেসর সোনোয়াল, আর তারপরে সংবাদ মাধ্যমের লোকসকল যথেষ্টখানি সহযোগিতার ফলত আজির তারিখত 29 বছর পিছত হলেও কিছু কিছু পরিমাণে পরিয়ালকেটাই ন্যায় লাভ করেছে বলে আমি অনুভব করছো। আর যায়দান করেছে প্রতিটি পরিয়ালক 20 লাখ ক্ষতিপূরণ প্রদান, এই ক্ষতিপূরণ প্রদানে যদিও আমি মৃত ব্যক্তি কেগুলিক আমি আমার মাজ আমি উভতাই আনব নো, তথ্যতো যোষণা করা আর্থিক সহযোগিতা, এই আর্থিক সহযোগিতায় এই শহীদ পরিয়ালকটা সমাজত মর্যাদা সহকারে জিয়াই থাকবর কিছু সকাহ প্রদান করবে বলে আমি অনুভব করছো। আর এগারী যেহেতু তিনিচুকীয়া জেলা ছাত্র সন্থার সহকারী সাধারণ সম্পাদক আছে, আপনি যেহেতু ডাঙরী অঞ্চলেরপরা যেহেতু ছাত্র সন্থার মজিয়া এখন যেহেতু করে গিয়ে আছে আর এই আন্দোলনটার আপনি জড়িত, কাখরপরা জড়িত এগারী ব্যক্তি হিসাবে বা সদৌসম ছাত্র সন্থার এগারী প্রতিনিধি হিসাবে যুক্ত ন্যায়ালয় রায় দিলে আর তার আগতে সেনার কোর্ট মার্শালত 7 গৰাকীক দোষী সেনা জওয়ান বিষয়াক যাবজ্জীবন কারাদণ্ডর নির্দেশ দিলে, এই দুইটা যুক্ত রায় বা এই রায়টুক লিখে আসোয়ে সুখী নে? নাই, আমি নিশ্চিতভাবে সুখী হয়েছো। আর 1994 চনের আজি মুহূর্তলে 29টা বছরে পঞ্চ শহীদ পরিয়ালবর্গত কি উত্থান পতন ঘটিব পারে সেটা সহজে অনুমেয়, কারণ পরিয়ালের বহু সদস্য আসলতে এই আজি যাকালি ঐতিহাসিক রায়দান করলে গুৱাহাটী উচ্চ ন্যায়ালয়ে, এই ন্যায়ালয়ের রায়টো পঞ্চ শহীদর বহু পরিয়াল প্রদীপ দত্তর মাতৃ এই ন্যায়ের আশাত বন্দী হয়ে এদিন ইয়ারপর পৃথিবীর বিদায় মাগিলে, প্রবীণ সোনালের পিতৃ এই ন্যায়িক যুঁজর ক্ষেত্র তেখেতে বহু আশার বাট চায় এই পৃথিবীর বিদেন, তেনেকে পঞ্চ শহীদ বহু পরিয়ালে আসলতে এইখন পৃথিবীত নাই, কিন্তু তথাপিও যে 29টা বছর পাছত গুৱাহাটী উচ্চ ন্যায়ালয়ে এই রায় প্রদান দি পঞ্চ শহীদ পরিয়ালক যথেষ্ট পরিমাণে সুখী অনুভব সুখী করলে, তারে আর একটা কথা আমি কবই লাগবে, সেই সময় 1994 চনের সদৌসম ছাত্র সন্থার উপসভাপতি জগদীশ ভূঁইয়া ডাঙরিয়ায় তরা এক গোচর ভিত্তিত আজি রায়দান পাবলে সক্ষম হল। গতি এই গতে সদৌসম ছাত্র সন্থার উপসভাপতি জগদীশ ভূঁইয়া ডাঙরিয়াক আন্তরিক ধন্যবাদ জ্ঞাপন করছো। আর বর্তমান এই গোচরটি চলাই নিয়ার ক্ষেত্রে গুৱাহাটী জ্যেষ্ঠ অধিবক্তা কমলেন চৌধুরীক আমি ডাঙরিয়া আঞ্চলিক ছাত্র সন্থার মজিয়ারপর আন্তরিক ধন্যবাদ আর কৃতজ্ঞতা জ্ঞাপন করছো। আশা করছো এনেকা ধরনের ঘটনা নিঃশংস যত্যাকাণ্ড এই হত্যাকাণ্ড কারোই লগত নহক, সমাজত এনে ধরনের হত্যাকাণ্ড এই হত্যাকাণ্ডতে শেষ ঘটনা হোক এই আমি বর্তমান সময় আশা প্রকাশ করছো। আর প্রবীণ সোনালের ঘরের পরিয়ালের লোক আছে, আমি আপনার কথাখিনি অকান জানি লোক খুঁজছো যে যুক্ত রায় দিলে সেই রায়ক আপনার সন্তুষ্ট নে, যখন আপনার ন্যায়িক যুঁজ পঞ্চ শহীদে প্রকৃতার্থত ন্যায় পাইছে বলে আপনার ভাবে নে? হয়, নিশ্চয়কৈ মই প্রকৃততে ন্যায় পাইছে বলে মই আশা করছো। আর প্রথমে ন্যায়ালয় উচ্চ ন্যায়ালয়ে যা রায়দান দিলে এটালে মই ধন্যবাদ জ্ঞাপন করছো, জগদীশ ভূঁইয়া ডাঙরিয়ালে ধন্যবাদ জ্ঞাপন করার সদৌসম ছাত্র সন্থা ডাঙরী আঞ্চলিক ছাত্র সন্থা সমিতির সভাপতি প্রফেসর সোনালে ধন্যবাদ জ্ঞাপন করার সমূহ বিষয়ভাবে ধন্যবাদ জ্ঞাপন করছো এই ন্যায়খন যুঁজার ক্ষেত্রে সহায় যিলে তারপরে ধন্যবাদ জানাইছো। আর যেহেতু আপনার প্রবীণ সোনোয়ালক কেনেক লই যাওয়া হয়েছিল সেই কথাখিনি অকান সেই দিনটির বিভীষিকা যুক্ত ভয়াবহ দিন আপনার পরিয়াল আগবাড়ি আসছিল নামি আসছিল সেই দিনটির কথা মানে অকান সুদ খুঁজছো আপনার চক। সেই সময় যেটা রাতে প্রবীণ সোনোয়াল আর্মি সকলে নিবলে আসছিল সেই সময় মানে ক্লাস 7-ৰ ষ্টুডেন্ট আসিলো,
ৰাতি তেওঁক যেতিয়া নিবলৈ আহিছিলে ঘৰখন চাৰি কিনে ঘেৰি থৈছিলে। বিশেষকৈ মোৰ দেউতা চাকৰি সংক্ৰান্তত বাহিৰত থাকে, মই প্ৰবীণচনালৰ মাক দেউতাকৰ লগতে নাতি হিচাপে লগত আছিলোঁ আৰু পঢ়া লিখা ইয়াতে কৰিছিলোঁ। আৰু প্ৰবীণচনাল বাগানত এজন ডাঙৰি বাগানত কণ্ট্ৰেক্টৰ আছিলে, তেওঁ ৰাতি নিব অহা টাইমত মই কোন আহিছে বুলি উঠি চালোঁ যে চাৰিকিনে আৰ্মি আছিলে আৰু তেওঁলোকে মোক ইমান খেয়াল কৰা নাছিলে আৰ্মিসকলে, কাৰণ মই সৰু আছিলোঁ। আৰু সেইখিনি তাৰপিছত লৈ যোৱাৰ পিছত মোৰ বিশেষ তেনেকৈ মোকতো সোধপোছ কৰা নাছিলে আৰ্মিসকলে। বিশেষকৈ মই তেওঁলোকৰ পিছে পিছে লাগি গৈছিলোঁ, ৰুমত সোমাইছিলে, ইটো সিটো বস্তু চাইছে, খুচৰি চাইছে, বিচনা কিবা কিবি উদঙাই চাইছে। প্ৰবীণচনালৰ মাক দেউতাকে কাটৰ অনুৰোধ কৰিছিলে যে মোৰ ল'ৰাটোক ঘূৰাই দিব লাগে, মোৰ ল'ৰাটোক ঘূৰাই দিব লাগে। মোৰ সৰুকালৰ কথা এইখিনি আজি বহু বছৰে হ'ল, 29টা বছৰ হ'ল, কিছু হয়তো পাহৰিও গৈছোঁ আৰু মনত পৰিলে হয়তো মোৰ বহুত আজি দুখ লাগিছে। হয়তো আইতা ককা থকা হ'লে আজি বহুত মানে অনুভৱ কৰিলেহেঁতেন। যেতিয়া প্ৰবীণচনাল নাইকিয়া হ'ল ঢুকালে খবৰটো পাই আইতা ককাই মোকে ধৰি ধৰি কান্দিছিলে, তুমিয়ে মোৰ প্ৰবীণচনাল হয়, তুমিয়ে মোৰ প্ৰবীণচনাল হয়। আৰু এইখিনি হোৱাৰ পিছত আৰু যিখিনি দহা কাৰ্য কাম কাজ চলোৱা হ'ল, দহুপিণ্ডন কাৰ্য ময়ে কৰিছিলোঁ পুত্ৰ হিচাপে, তেওঁ দহুপিণ্ডন কাৰ্য সকলোখিনি দহা কাজ ময়ে কৰিছিলোঁ। এইখিনিয়ে মোৰ ক'বলগীয়া কথা। আৰু এয়া হ'ল প্ৰবীণ সোণোৱালৰ পৰিয়ালৰ লোক। আৰু যিহেতু পঞ্চশ্বহীদৰ আন আন পৰিয়ালসমূহ এই স্থলীলৈ সমাধিস্থলীলৈ আহি আছে, আমি তেওঁলোকৰ মনৰ কথাখিনিও আজিৰ দিনটোত জানি ল'বৰ কাৰণে চেষ্টা কৰিম। যিহেতু এটা 29 বছৰীয়া দীৰ্ঘ পৰিক্ৰমাৰ মূৰত এই পঞ্চশ্বহীদৰ পৰিয়ালসমূহে ন্যায় লাভ কৰিবৰ কাৰণে সক্ষম হৈছে, আৰু য'ত তেওঁলোকৰ মুখত হাঁহি বিৰিঙা দেখা গৈছে আৰু তেওঁলোক যথেষ্ট উৎফুল্লিত হৈছে, যিহেতু ন্যায়ালয়ে প্ৰকৃতাৰ্থত যিখিনি ন্যায় দিব লাগে এই পঞ্চশ্বহীদক ভুৱা সংঘৰ্ষত হত্যা কৰাৰ সন্দৰ্ভত, আৰু সেইখিনিক লৈ এতিয়া ইতিমধ্যে ইয়াৰ দল সংগঠন লগতে সদৌখম ছাত্ৰ সন্থা আৰু এই পৰিয়ালসমূহ উৎফুল্লিত হৈছে। আৰু পৰৱৰ্তী পৰ্যায়ত আমি একাধিক্ৰমে আন আন পৰিয়ালৰ যিসমূহ লোক আছে আমি তেওঁলোকৰো মনৰ কথাখিনি আমি আপোনালোকক জনাই যাবৰ কাৰণে চেষ্টা অব্যাহত ৰাখিম। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।